Good morning, guys. Happy Holi. Aru, aji mane uthiye moi eku korai nai. Francis sabo ha direct ihoto kore dei bole ki korche. Oi Francis mukhan sao. Ei bole sao. Francis nije nije khani lese sao ei bole sao na. Holi lagi koise moi ei matro uthisu he otor agote Holi. Prati all of you. Ye da. Bole tu moi guide mane gasa dhu phale kheli maru holi. So video to just start koi lo, hopefully mood na pura happy holi. So kiki koi din to dahi rigi. Holi's special pitha. Eta prancer kete apara mane sasun. Aye mane holi lagise. Maye special pitha banai ase aji holir sa ma. Trisha sleeping koli ate amma pitha momo tu. Trisha. এফালে পাপায়ো লৈছে এটো কি মানে কি হেৰি বনাইছ কোয়া এটো হৈছে সুজি আৰু হেৰি সুজি আৰু হলিক মানে মায়ে প্ৰত্যেকবাৰ বনাই এটো বহুত টেষ্টি লাগে খাই সুজি আৰু ময়দা বনোৱাৰ লাগে লাগে খালি হৈ গল সাক সব উঠাই ললু এই ইশানক মাৰা হেইটো ইশান হেইটো হেইটো ইশান দিয়া লগুৱা হলি লগুৱা চিনিয়ে পোৱা নাই তাই কোনটো ইশান ইশান কোনটো প্ৰান্সে অ চিনি পাইছা দিয়া হলি মাৰা এইটোৰে নহয় হাতেৰে লগোৱা হাতেৰে লগোৱা এইটো থৈ দিয়া হেপি হলি কথা কোনি কোনি গুজা হেপি হলি তাই গমে পোৱা নাই তোক কি ভৰাই নালাগে পানী পানী কৰব গোটেই কি
আৰু এয়া হৈছে হোলিৰ ছেকেণ্ড ডে ভাগৱত ঘূৰাব আহিছে কিন্তু মই ৰাতিপুৱা গা ধোৱা নাছিলোঁ বহুত জল্দি আহি গ'ল তো সেইকাৰণে মই সেৱা কৰিব নাপালোঁ বাৰু আৰু বৰষুণ বতৰো আছিল ছেকেণ্ড দিনাখন হোলিৰ বৰষুণ মানে ঠাণ্ডা ঠাণ্ডা হৈ আছিল চ' মই ঘৰৰ কাম চাম কৰোঁতে মানে গা ধোঁতে অলপ লেট হৈ গ'ল তো মই সেৱা কৰিব নাপালোঁ আৰু বাকী চবেই ঘৰৰ কৰি আছে ৰ'দটো ওলাইছে চ' এতিয়া মানে অলপ খেলিছোঁ মানে কি ফাৰ্ষ্ট মই নিজে লগাইছোঁ কাৰণ কালি মই একো ইনষ্টাৰ ৰিলছ বনোৱা নাছিলোঁ চ' ভাবিলোঁ আজি ৰিলছ বনাওঁ সেইটো কাৰণে নিজে হোলি লগাই ৰিলছ এটা বনালোঁ নিজৰ হাতেৰে লগাইছোঁ তো সকলোকে মোৰ পিনৰ পৰা হেপী হোলি আজি কিবা যদি কৰোঁ দেখাম আৰু যদি নকৰোঁ চাওঁ কি দেখাব পাৰোঁ আৰু প্ৰাঞ্চিয়ে বৰ্তমান কি কৰি আছে দেখাই আছোঁ ৰ'ব প্ৰাঞ্চিয়ে বৰ্তমান কৰি আছে এইয়া এই দেখিছে হোলিবিলাক চব পেলাই আছে লগাই আছে আৰু এয়া মোৰ ভৰিত এনেকুৱা অৱস্থা কৰিছে বেলেগে লগাবই নালাগে প্ৰাঞ্চিয়ে লগাই আছে বঢ়িয়া এতিয়া নিজে লগোৱা তুমি দেখিছে তাই কি কৰিছে গোটেই কাপোৰ চাপোৰ চব তাইয়ে লেতেৰা কৰিছে এইবিলাক হাত চাত চাত চব কি কৰিলে এইবিলাক কি কৰিলা এইবিলাক এইবিলাক কি মোৰ হাতখন গোটেই পিংক কালাৰ কৰি দিছা দেখোন মেকআপ কৰিছা এইটো মেকআপ হয় এইটো মেকআপ নে হোলি হা এইটো মেকআপ হয় নেকি কোনে কৈছে এইটো মেকআপ অ' মেকআপ বৰষুণে দিলে কি হোলি খেলিম আৰু ভিডিঅ' চিডিঅ' বনাই পেলাই আৰু কাপোৰ চাপোৰ চেঞ্জ কৰোঁ মই লগালোঁ নিজে প্ৰাঞ্চিয়ে লগালে আমি ঘৰতে হোলি খেলিলোঁ প্ৰাঞ্চি এতিয়া আমি গা ধুওঁ প্ৰাঞ্চি আৰু হোলি খেলিবলৈ হোৱাই নাই এতিয়া হোলি খেলা বৰষুণ দিছে এতিয়া ঠাণ্ডাত কেনেকৈ গা ধুব কোৱাচোন চোৱাচোন বৰষুণ দি আছে ব'লা প্ৰাঞ্চি কাপোৰ খুলি দিলোঁ বাহিৰতে আৰু ভিতৰতে তাক গা ধুম লেটছ গো এইটো বছৰ হোলি ইয়াতে শেষ গাইছ ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব ছাবস্ক্ৰাইব কৰি দিব আৰু এনেকৈয়ে আমাৰ হোলি পাৰ্টি শেষ হৈ গ'ল আৰু ইভিনিং টাইমত ৰিজু প্ৰাঞ্চি ভণ্টি মই চাৰিজনে মিলি পিনে পিজ্জা পাৰ্টি কৰিলোঁ তো বাই গাইজ।